নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। কঠোৰ শিক্ষা বিভাগ, মেট্ৰিকত 0 উত্তীৰ্ণ আৰু 10%তকৈ কম উত্তীৰ্ণ বিদ্যালয়ক কফিয়ত তলব। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। চৰকাৰী বিদ্যালয়ত মেট্ৰিক পৰীক্ষাৰ ফলাফল এইবাৰো আশা কৰা ধৰণে নহ'ল। হাইস্কুল শিক্ষান্ত পৰীক্ষাত অতি নিম্নমানৰ ফলাফল প্ৰদৰ্শন কৰা ৰাজ্যৰ 102খন শিক্ষানুষ্ঠানৰ প্ৰধান শিক্ষক তথা মুৰব্বীক কফিয়ত তলব। অসম মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ 0 উত্তীৰ্ণ আৰু 10%তকৈ কম উত্তীৰ্ণ বিদ্যালয়ৰ মুৰব্বীৰ বিৰুদ্ধে কিয় অনুশাসনমূলক ব্যৱস্থা লোৱা নহ'ব বুলি সেই সন্দৰ্ভত 7 দিনৰ ভিতৰত উত্তৰ দিবলৈ নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে। উল্লেখ্য যে মাধ্যমিক শিক্ষা সঞ্চালকালয়ে 0% উত্তীৰ্ণ হোৱা 25খন বিদ্যালয়, 10%তকৈ কম ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হোৱা 70খন বিদ্যালয় আৰু 10% উত্তীৰ্ণ হোৱা 7খন বিদ্যালয়সহ মুঠ 102খন বিদ্যালয়ৰ মুৰব্বীলৈ জাননী জাৰি কৰি কফিয়ত তলব কৰা হৈছে। 2 নম্বৰ খবৰটি হৈছে গুৱাহাটী মহানগৰীত উদ্ধাৰ মৃতদেহ। 7 বছৰে পল্টন বজাৰত আছিল ভাড়াতীয়া হিচাপে। মৃত লোকজনৰ নাম চানিশ্বৰ ৰায় বুলি জানিব পৰা গৈছে। গুৱাহাটীৰ চলাপাৰাত মৃতদেহ উদ্ধাৰ কৰা হৈছে। পুৱতি নিশা বাথৰুমৰ প্ৰত্যক্ষ কৰা লোকজনৰ মৃতদেহ চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো। মৃত লোকজনৰ নাম চানিশ্বৰ ৰয় বুলি জানিব পৰা গৈছে। বিগত 7 বছৰে পল্টন বজাৰৰ চলাপাৰাত ভাড়াতীয়াভাৱে বসবাস কৰিছিল লোকজনে। লোকজনৰ স্থায়ী ঘৰ বিহাৰত বুলি জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচন আয়োগৰ গোচৰ খাৰিজ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে থকা নিৰ্বাচন আয়োগৰ গোচৰ খাৰিজ। শনিবাৰে উচ্চ ন্যায়ালয়ে খাৰিজ কৰে গোচৰটো। 2019 লোকসভা নিৰ্বাচনী আচৰণবিধি উলংঘনৰ অভিযোগত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আছিল গোচৰ। এই গোচৰৰ ভিত্তিতে CJM আদালতে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে জাৰি কৰিছিল চমন। কিন্তু বিশেষ কাৰণত আদালতত হাজিৰ হোৱা নাছিল হিমন্ত বিশ্ব শৰ্মা, যাৰ পৰিপ্ৰেক্ষিতত হিমন্ত বিশ্ব শৰ্মাক জৰিমনাও বিহিছিল আদালতে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে হিন্দু যুৱকে মুছলমানৰ পৰিচয় দি প্ৰেমৰ জালত পেলাইছিল মুছলমান যুৱতীক। হিন্দু যুৱকে মুছলমানৰ পৰিচয় দি প্ৰেমৰ জালত পেলাইছিল মুছলমান যুৱতীক। হিন্দু যুৱক বিশাল দাসে দিছিল বিশাল আলী বুলি পৰিচয় দি প্ৰেমৰ জালত পেলাইছিল এগৰাকী মুছলমান যুৱতীক। বঙাইগাঁৱৰ বালাচাৰত হিন্দু যুৱক বিশালে দিছিল মুছলমানৰ পৰিচয়। ঘটনা বিয়পি পৰাৰ পিছতে ৰঙাঘৰৰ অতিথি হৈ পৰিল বিশাল দাস উৰ্ফে বিশাল আলী। মুছলমান বুলি পৰিচয় দি বিশাল দাসে সম্পৰ্ক গঢ়ি তুলিছিল যুৱতীগৰাকীৰ সৈতে। যুৱতীগৰাকীৰ গৃহত উপস্থিত হোৱাৰ পিছতে ওলাই পৰে প্ৰকৃত তথ্য। যুৱকজনক হিন্দু বুলি জানিব পাৰি যুৱতীৰ পৰিয়ালে খবৰ দিয়ে আৰক্ষীক। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে 50 সংখ্যক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। লখিমপুৰ আৰু ঢকুৱাখানাৰ মাজত নিৰ্মাণ হ'ব দলং। গুৱাহাটীৰ উপৰিও জিলাসমূহৰ সদৰ ঠাইত কেবিনেট বৈঠক অনুষ্ঠিত কৰাৰ অসম চৰকাৰৰ সিদ্ধান্তৰ অংশস্বৰূপে আজি তেজপুৰ নগৰত অনুষ্ঠিত হয় অসম চৰকাৰৰ 50 সংখ্যক কেবিনেট বৈঠক। তেজপুৰ সন্মিলন কেন্দ্ৰত অনুষ্ঠিত হয় আজিৰ এই 50তম বৈঠক। লগতে গুৱাহাটীৰ বাহিৰত 4ৰ্থখন কেবিনেট বৈঠক আছিল আজিৰ এই ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। এই বৈঠকত ৰাজ্যৰ জনসাধাৰণৰ সামগ্ৰিক বিকাশৰ দিশত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰা ৰাজ্য চৰকাৰৰ ফালৰ পৰা হয়। আজিৰ কেবিনেটত লোৱা সিদ্ধান্তসমূহ হৈছে: কেবিনেটৰ বিশেষ সিদ্ধান্ত অনুসৰি নতুন দলং নিৰ্মাণ হ'ব লখিমপুৰ আৰু ঢকুৱাখানাৰ মাজত। ঘুনাসুঁতিৰ ওপৰত নিৰ্মাণ হ'ব এই দলং। এই দলঙৰ ফলত পূৰ্বৰ অৰ্থাৎ ইয়াৰ বাবে 343 কোটি টকাৰ অনুমোদন জনোৱা হৈছে। এই দলঙৰ ফলত পূৰ্বৰ 71 কিলোমিটাৰ দূৰত্ব দলং নিৰ্মাণ হ'লে মাত্ৰ 23 কিলোমিটাৰলৈ হ্ৰাস হ'ব। বাক্সা জিলাৰ তামুলপুৰ আৰু বৰমাক
এখন দলঙৰে সংযোগ কৰাৰ বাবে পাগলাদিয়া নৈৰ ওপৰত দলং নিৰ্মাণ হ'ব। ইয়াৰ বাবে 247 কোটি টকাৰ অনুমোদন। মৰাভৰলু নৈ নতুনকৈ খান্দি ইয়াক ন-ৰূপ দিয়াৰ বাবে আজিৰ কেবিনেটে 15 কোটি টকাৰ অনুমোদন দিয়ে। বান থিয়েটাৰৰ পুনৰ নিৰ্মাণৰ বাবে 450 কোটি টকাৰ অনুমোদন ৰাজ্য চৰকাৰ। গুৱাহাটীত একেলগে 5,000 মানুহে বহিব পৰাকৈ প্ৰেক্ষাগৃহ নিৰ্মাণৰ পৰিকল্পনা। এই প্ৰকল্পৰ বাবে 185 কোটি টকাৰ অনুমোদন। আলাবৈৰণৰ স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ বাবে 150 কোটি টকাৰ অনুমোদন। এই প্ৰকল্পটি 100 ফুট দৈৰ্ঘ্যৰ এখন হেংদাঙো নিৰ্মাণ হ'ব। 130 বিঘা মাটিকালিত নিৰ্মাণ হ'ব এই বৃহৎ প্ৰকল্প। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰৰ খবৰটি হৈছে দুৰ্ঘটনাৰ পৰা কথমটি ৰক্ষা পৰিল নৰ্থ ইষ্ট এক্সপ্ৰেছ। বঙাইগাঁৱৰ বাওঁবাৰীত ৰেলৱে দলঙৰ 3টা খুঁটা বহি যোৱাত ব্যাহত ৰেল সেৱা। দুৰ্ঘটনাৰ পৰা কথমটি ৰক্ষা পৰে নৰ্থ ইষ্ট এক্সপ্ৰেছ। বঙাইগাঁৱৰ বাওঁবাৰীত ৰেলৱে দলঙৰ 3টা খুঁটা বহি যোৱাত আবদ্ধ হৈ পৰিছে কেইবাখনো ৰেলগাড়ী। বাওঁবাৰীত নতুনকৈ দলং নিৰ্মাণৰ কাম কৰাৰ বাবে পুকেলিনেৰে মাটি খান্দিবলৈ লওঁতে পুৰণি দলঙৰ 3টা খুঁটা বহি যায়। ফলত ৰেলৱে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰে, যাৰ ফলত পাতিলাদহা ৰেল ষ্টেচনত নামনি মোৱা নৰ্থ ইষ্ট এক্সপ্ৰেছখন আবদ্ধ হৈ পৰাত যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। ইফালে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনতো কেইবাটাও ৰেল আবদ্ধ আছে বুলি জানিব পৰা গৈছে। যাত্ৰীসকলে জনোৱা অনুসৰি 3 ঘণ্টা ধৰি নৰ্থ ইষ্ট এক্সপ্ৰেছখন দলঙৰ 3টা খুঁটা বহি যোৱাত কথমটি দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে। ইপিনে ৰেলখন আবদ্ধ হৈ পৰাত যাত্ৰীসকলৰ মাজত খোৱা পানী ইত্যাদিৰ অভাৱ হৈ পৰিছে। ফলত এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নুপুৰ শৰ্মাৰ মন্তব্যৰ পাছতে উত্তাল দেশ, ৰাজপথলৈ ওলাই আহিল জনতা। ভিন্ন ঠাইত শিলাবৰ্ষণ, লাঠিচাৰ্জ, পানী হিলে শূন্যলৈ গুলী আদি। নুপুৰ শৰ্মাৰ মন্তব্যৰ পাছতে উত্তাল দেশ, ৰাজপথলৈ ওলাই আহিল জনতা। ভিন্ন ঠাইত শিলাবৰ্ষণ, লাঠিচাৰ্জ, পানী হিলৈ শূন্যলৈ গুলী আদি। যোৱাকালি শুকুৰবৰীয়া জুম্মা নামাজৰ পাছতে দেশৰ ভিন্ন ঠাইত ৰাজপথলৈ ওলাই আহিল জনতা। প্ৰতিবাদমুখৰ হৈ পৰে যোৱাকালি দেশৰ ভিন্ন প্ৰান্তৰ ৰাজপথ। শ জনতাই প্ৰতিবাদ কৰে এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰাৰ বাবে। নুপুৰ শৰ্মাই কোৱা এক মন্তব্যৰ পাছতে আজি দেশ এইদৰে ৰাজপথলৈ ওলাই আহে ক্ষুব্ধ জনতা, যাৰ বাবে নাগৰিক নিয়ন্ত্ৰণ কৰিবলৈ সেনা জোৱান মোতায়েন কৰা হয়। আপোনালোকক এই মুহূৰ্তত কিছুমান দৃশ্যাংশ এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে এইগৰাকী হৈছে নুপুৰ শৰ্মা, বিজেপিৰ নুপুৰ শৰ্মা নিশ্চয় দেখিবলৈ পাৰিছে। কিন্তু ইয়াৰ ফলত যেন অধিক বেয়াৰ ফালে ঢাল খাই পৰিস্থিতি। কোনো ঠাইত শিলাবৰ্ষণ হোৱা দেখিবলৈ পোৱা গৈছে, ক'ৰবাত লাঠিচাৰ্জো কৰা দেখিবলৈ পোৱা যায়। কোনো ঠাইত জনতাক নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী কৰাও পৰিলক্ষিত হয়। এই মুহূৰ্ততে চাওক, এটা কি ভয়ংকৰ দৃশ্য এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক কিমান ভয়ংকৰ দৃশ্য দেশৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায়। এই প্ৰতিবাদৰ জুইৰ দবানল দেশৰ ৰাঁচী, প্ৰয়াগৰাজ, আজমগড়, ৰায়বৰেলী, ধনবাদ, মোৰাদাবাদ, লক্ষ্ণৌ, সহাৰনপুৰ, দেৱবন্দ, হাথৰছ, ফিৰোজাবাদ আদিত প্ৰতিবাদী সমদল উলিয়াই জনতাই। উল্লেখ্য যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাক্তন ৰাষ্ট্ৰীয় প্ৰবক্তা নুপুৰ শৰ্মাই বিগত মাহত এক টেলিভিছনৰ তৰ্কৰ অনুষ্ঠানত অংশ লৈ ইছলাম আৰু পয়গম্বৰ মহম্মদ চাহাবৰ ওপৰত বিবাদিত মন্তব্য কৰিছিলে। চাওক এটা দৃশ্য এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। এটা ভয়ংকৰ দৃশ্য হৈছে যোৱাকালি, যি মন্তব্যৰ পাছতে বিজেপিয়ে নিলম্বন কৰিছিল নেত্ৰীগৰাকীক। সেই মন্তব্যক লৈ এতিয়া দেশত উত্তাল প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। চাওক কেনেকৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছে, নিশ্চয় দেখিবলৈ পাৰিছে। এটা ভয়ংকৰ খবৰ এই মুহূৰ্তত দি আছোঁ। বৰ্তমানে ভিন্ন ঠাইত বহু কেইগৰাকী লোককো আটক কৰিছে আৰক্ষীয়ে। সান্ধ্য আইনো জাৰি কৰিছে কিছু অঞ্চলত, আৰু চাহাৰানপুৰৰ পুলিচে টুইট কৰি পেলাই সতৰ্কবাণী জাৰি কৰিছে। এই মুহূৰ্তত আপোনালোকক টুইটসহ দেখাবলৈ চেষ্টা কৰিছোঁ। ভয়ংকৰ পৰিস্থিতি যোৱাকালি হৈ গৈছে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে অসহায় পিতৃয়ে পুত্ৰক হত্যা কৰি মৃতদেহ পেলাই দিলে নদীত। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা 24 বছৰীয়া পুত্ৰক নিজ পিতৃয়ে হত্যা কৰি মৃতদেহটো এটা নদীত পেলাই দিয়াৰ দৰে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত। চৰাইদেউ জিলাৰ অন্তৰ্গত সোণাৰীৰ আইদেউবাৰী চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনা। নিহত যুৱকজনৰ নাম নৰেশ গোৱালা বুলি চিনাক্ত কৰা হৈছে।
স্থানীয় গাঁওৰক্ষী বাহিনীয়ে সন্দেহ প্ৰকাশ কৰা অনুসৰি পুত্ৰৰ চিকিৎসা কৰিবলৈ অসমৰ্থ হোৱাৰ বাবেই পিতৃ জগন্নাথ গোৱালাই তেওঁৰ পুত্ৰক হত্যা কৰি মৃতদেহ টিয়ক নদীত পেলাই দিছে। অৱশ্যে ঘটনা পোহৰলৈ অহাত সোণাৰী আৰক্ষীয়ে অভিযুক্ত পিতৃ জগন্নাথ গোৱালক গ্ৰেপ্তাৰ কৰি ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে। নদীত উটি যোৱাৰ বাবেই বৰ্তমানলৈকে নৰেশ গোৱালাৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিব।